Hey guys! Hi guys! Hi! Assalamualaikum, Namaskar, welcome to my channel Khanam's Kitchen and Blogs. আজি হতক চাই আছে ন নিশ্চয় কিবা অনুমান কৰিব পাৰিছে যে ড্ৰেছত কিয় হয় ইহঁতে ড্ৰেছত আৰু তোমালোক কোন স্কুলত পৰা নামটো কৈ দিয়াচোন ৱাছিছ একাডেমী শুনিছে না ইহঁতে ৱাছিছ একাডেমীত পৰা আৰু গোৱালপাৰা পাখিটো কম পায় এইটো ড্ৰেছ চাই চ' যি হওক বৰ্তমান সময় কি হৈ আছে যে অনলাইন একজাম হৈ আছে ন আপোনালোকে সকলোৱে গম পায় কাৰণ এতিয়া যিহেতু কৰোণা মহামাৰীৰ সময়ছোৱা অনলাইন হৈ আছে সকলো এতিয়া যিহেতু কৰোণা টাইম সেইবাবে কি হৈছে এই পোৱালি পোৱালিকেইটাৰো কি হৈছে অনলাইন একজাম হৈ আছে কাৰণ অফলাইনটো নোৱাৰি সকলো স্কুল কলেজ চব বন্ধ চ' একজাম পাতিটো পাতিবই লাগিব সেইবাবে কি কৰিছে অনলাইন মোডত একজামবোৰ হৈ আছে কিন্তু এই পোৱালিবোৰ কি গম পায় চাইছে ন ইহঁতেনো কি গম পায় অনলাইন অফলাইন কিন্তু ইহঁতে তথাপি অনলাইনত একজামবোৰ দিব লগা হৈ আছে চ' কেনেকৈনো কি কৰিছে ইহঁতক অনলাইন একজামৰ বাবে বাবে প্ৰিপেয়াৰ কৰাৰ বাবে কিমান কষ্ট সেইখিনিৰ লগতে কেনেকৈ কোনটো প্ৰচেছত কেনেকুৱা প্ৰচেছত অনলাইন একজামবোৰ হয় মই ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মানে আপোনালোকেতো জানে আমাৰ হোৱাটো বেলেগ কথা আমি সকলো গম পাওঁ অনলাইন কিন্তু এই ইহঁত সৰু সৰু টিকলা টিকলি যে অনলাইন একজাম হয় মই ভাবিছোঁ স্মৃতি হিচাপে সাজি ৰাখি দিওঁ কাৰণ এই সৰু সৰু টিকলা টিকলি অকল মোৰ ভতিজা ভতিজীসকলৰ বাবেই নহয় আন আন সৰু সৰু ল'ৰা ছোৱালী আছে যিহঁতে নেকি এনেকুৱা এই মহামাৰীৰ ফলত অনলাইনত একজাম দিবলগীয়া হৈ আছে আল্লাই দিনবোৰ সোনকালে ভাল কৰক তাৰে আৰু কামনা সদায় অন্তৰ পেটাৰ যে সোনকালে ভাল কৰি দিয়ক কাৰণ বহুত বেছি ক্ষতি হৈ আছে এই সৰু ল'ৰা ছোৱালী আমাৰতো হৈছে ইহঁতৰ কেনেকুৱা স্কুল নাযায় স্কুলত নাম মানে এডমিশ্যনহে হৈছিল ইহঁতৰ কিন্তু কি স্কুল যাবই নোৱাৰিলে দুদিন নে তিনিদিন এনেকৈ গৈছে সিহঁতে যাতে স্কুল নাযাব ঘৰত পঢ়িব নিবিচাৰে চাওক ইহঁতৰো দুখ নাই কাৰণ স্কুল যেতিয়া নাযায় ঘৰত এনি টাইম কিমান ন পঢ়িব মন যাব ইহঁতৰো পঢ়াৰ প্ৰতি মন নাইকিয়া হৈ গৈ আছে আৰু এইটো যেন বৃহৎ ক্ষতি আমাৰ বাৰু আমি আমি গম পাওঁ কিন্তু আমাৰো হৈ আছে লগতে ইহঁতৰো বহুত চ' আল্লাহ সোনকালে ভাল কৰক ভাল হওক সকলোৰে যেন এই মহামাৰী কেতিয়াও যেন নাহে আৰু কাৰণ বহুত বেছিয়ে ক্ষতি হৈ গৈ আছে কাৰণ চ' যি হওক কেনেকৈ একজামবোৰ হয় অনলাইন হৈ গ'ল মানে সময় থাকে 45 মিনিটছ হৈ গ'ল দেখাই দিয়াচোন চাওক তাই লিখিলে গোটেই এনচাৰ কৰিলে আলি টু বেড Bye bye, Miss. Hi, Miss. My name
is Mehta Phak, class nursery. Floor number 4, section A. Mummy and Daddy, I love you. Come to me when I call you. Give me a kiss when I ask you. Mummy and Daddy, I love you. The wheel and the bus go round and round, round and round, round and round. The wheel and the bus go round and round, all through the town. Bye bye, miss. Over in the middle. Over in the middle, and the sun. In the sun, in the sun, lived an old man, Tido, and her little Tido one. Wing said the mother, I wing say the one, so they winch and they blinking in the sun and the sun. এইয়া মোৰ ভতিজা ভতিজী দুয়ো আছে আৰু ইহঁতৰো এক্সাম হৈছে। ইহঁতে কুৱেশ্যন তেনেকৈ পাইছিলে, হোৱাটছএপত দিছিলে ন, হোৱাটছএপত দিছিলে, তেনেকৈ লিখিছে আৰু নিজে গোটেইখিনি নোচোৱাকৈ যেনেকৈ এক্সাম হয় যিহেতু এক্সাম তেনেকৈ লিখিছে। কপিবোৰ দেখুৱাই দিয়া। এইয়া মই লিখিছোঁ, চাইছে এনেদৰে গোটেই লিখিছে আৰু তোমাৰটো দেখুৱাই দিয়া, দেখাই দিয়া, চাইছে না লিখিছে আৰু অৰেলো আছিল না, এইবোৰ গোটেই লিখিছে নিজে। ইহঁতৰ এক্সাম পাতি শেষ হ'ল, গোটেই লিখি ৰেডি। এতিয়া যেতিয়া ইহঁতক ছাবমিট কৰিব দিয়ে, এতিয়ালৈকে একো মেছেজ দিয়া নাই, একো কোৱা নাই স্কুলৰ পৰা। যেতিয়া ক'ব তেতিয়া গোটেইবোৰ ছাবমিট কৰিব লাগিব। চ' ইহঁততো স্কুল বন্ধ, তোমালোকে স্কুলক মিছ কৰি আছানে? চাইছে সঁচাকৈ বহুত মিছ কৰি আছে, মানে ব'ৰ হৈ গৈছে ইহঁতেও। ঘৰতে কি কৰিব, কিমান টিভি চাব, কিমান খেলিব, এতিয়াতো এনেকুৱা হৈছে মোবাইলৰ লাৰে, কি কৰিব আৰু, উপায় নাই। যি হওক, এইটো আলাৰ ওচৰত দোৱা যেন সোনকালে পৰিস্থিতি ভাল হওক, সোনকালে যেন সকলো ভাল হওক, আমিও যেন নিজৰ নিজৰ কাম কৰিব পাৰোঁ, লগতে এই ল'ৰা ছোৱালীসকলে যেন মানে স্কুললৈ যাব পাৰে। কাৰণ ইহঁতৰ মানে হেবিটটো বেয়া হৈ গৈ আছে যিহেতু। আল্লাহৰ ওচৰত এয়াই দোৱা, ভাল হওক, দিনবোৰ ভাল হওক, সোনকালে ভাল হওক, সুস্থ সকলোৱে হওক, আৰু যেন আগলৈ কেতিয়াও এনেকুৱা ধৰণৰ বেমাৰ নহয়, মহামাৰী যেন কেতিয়াও নাহে, আৰু কোনো যেন এনেকুৱা পৰিস্থিতি যেন কোনো সন্মুখীন হ'বলগীয়া নহয়। কাৰণ বহুতো মানে ক্ষতি হৈছে, সকলোৱে জানে বহুত বেছি ক্ষতি হৈছে এনেকুৱা, কাৰণ গোটেই স্তব্ধ হৈ আছে। চ' সকলো ভাল হওক, আগৰ দৰে হওক, এয়াই আৰু। তথাপি এইখিনি যিহেতু কৰোণাৰ টাইম, সকলে ঘৰত থাকক, সুস্থ থাকক। গতিকে আজি এই ব্লগ টিমৰ যিটো দেখুৱালোঁ যে অনলাইন এক্সামবোৰ কেনেকুৱা হয়, এই ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ। আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। গতিকে আজিলৈ বিদায় লৈছোঁ, থেংক ইউ এণ্ড বাই বাই।